হয়, নিশ্চিতভাৱে জাইকা মানে এতিয়া গুৱাহাটীৰ ৰাজপথত এক যমদূত ৰূপে চিহ্নিত হৈছে, কিয়নো জাইকা প্ৰকল্পৰ যিসমূহ পানীৰ পাইপ আছে বিগত সময়ছোৱাত যি ভয়াৱহভাৱে দুৰ্ঘটনা সংঘটিত হৈছে সকলোৱে নিশ্চিতভাৱে দেখিছে। আৰু এই মুহূৰ্তত যিটো কমাৰ্চ পইণ্টত মই উপস্থিত আছোঁ, কমাৰ্চ কলেজৰ এই পৰিৱেশ দেখাওক, জাইকাৰ পাইপ ফুটি কি একে অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে। একে যোৱাবাৰ বিগত সময়ছোৱাত খাৰঘুলিত যি ঘটনা সংঘটিত হৈছিল জাইকাৰ পাইপ ফুটি, তাৰ অনুৰূপ ঘটনা সংঘটিত হ'ল। প্ৰায় 100 মিটাৰ আঁতৰলৈকে পানীৰ পাইপ ফাটি পানী ছিটিকি যোৱা পৰিলক্ষিত হৈছিল। আৰু সন্মুখত চাওক প্ৰকাণ্ড প্ৰকাণ্ড পাথৰ, আৰু এই পাথৰ পৰি প্ৰায় কেইবাজনো লোক আহত হোৱাৰ পৰে, লগতে কেইবাখনো বাহন বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। আৰু এইসমূহ আছে আৱাসিক এলেকা, আৱাসিক এলেকাসমূহ প্ৰত্যক্ষ কৰক, ভিতৰলৈকে পানী, জাইকাৰ পাইপ পানী ফুটি সমগ্ৰ অঞ্চলটো আচলতে প্লাৱিত হৈ পৰা পৰিলক্ষিত হৈছে। এতিয়াও যদিও জাইকা কৰ্তৃপক্ষই কিছু পৰিমাণে পাইপডাল মেৰামতি কৰিবলৈ সক্ষম হৈছে, সন্মুখলৈ চাওক পানী কিদৰে ভয়াৱহ ৰূপত তলৰ পৰা ওপৰলৈ উঠি আছে। আৰু এই পানী যদি ইমানতে বন্ধ কৰা নাযায়, হয়তোবা সন্ধিয়াৰ ভাগলৈ সমগ্ৰ অঞ্চলটো পানীৰে প্লাৱিত কৰি তুলিব। আৰু এটা সন্মুখত এটা বাসগৃহ আছে, এইচ ই ডাই এখন ৰেষ্টুৰেণ্ট, আৰু ৰেষ্টুৰেণ্টখনৰ ভিতৰলৈ আপোনালোকে যদি প্ৰত্যক্ষ কৰে চাব যে ৰেষ্টুৰেণ্টখনৰ ভিতৰে বাহিৰে সমানে পানী, সম্পূৰ্ণৰূপে পানীৰে প্লাৱিত হৈ পৰিছে সমগ্ৰ ঘৰটো। আৰু অকল এইটো ঘৰে নহয়, আটাইকেইটা কাষৰীয়া যিকেইটা ঘৰ আছে আটাইকেইটা ঘৰতে আচলতে পানীৰে প্লাৱিত কৰি পৰা পৰিলক্ষিত হৈছে। আৰু যিসকল লোক আছে, মই লোকসকলৰ ওচৰলৈ যাম, তেওঁলোকৰ প্ৰতিক্ৰিয়া গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম। মই পুনৰবাৰ কৈছোঁ, যিহেতু এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু কেইবাখনো বাহন বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে, আৰু সন্মুখত আপোনালোকে প্ৰত্যক্ষ কৰিছে কি অবৰ্ণনীয় পৰিৱেশ, কেৱল পানী আৰু পানী আৰু জাইকাৰ পানী। জাইকা কৰ্তৃপক্ষৰ চৰম হেমাহি আৰু দায়িত্বজ্ঞানহীনতাৰ ফলতে আচলতে গুৱাহাটী মহানগৰীত জাইকাৰ ইডালৰ পাছত সিডালকৈ পাইপ ফুটি ভয়ানক দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে। এগৰাকী লোক নিহত হৈছিল, এগৰাকী গুৰুতৰভাৱে আহত হৈছিল, আৰু যিজন লোক ইয়াতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ আছে, মই তেওঁলোকৰ ওচৰলৈ যাম, তেওঁৰ প্ৰতিক্ৰিয়া গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম। কিন্তু এটা কথা ক'ব লাগিব যে ইতিমধ্যে চিকিৎসাভাৱে চিকিৎসালয়লৈ লৈ যোৱা হৈছে, আৰু সন্মুখৰ পৰিৱেশ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া কমাৰ্চ পইণ্টৰ সন্মুখৰ দৃশ্য, আৰু যিসকল প্ৰত্যক্ষদৰ্শী আছে প্ৰত্যক্ষদৰ্শী ওচৰলৈ যায়, সকলোৰ ওচৰলৈ যাম, তেওঁলোকৰ প্ৰত্যেকে গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম আচলতে কেনেকৈ সংঘটিত হৈছিল, কি হৈছিল। দাদা, মই আপোনাৰ ওচৰলৈকে আহিছোঁ। সেইটো যেতিয়া ব্লাষ্ট হয়, আমি তেতিয়া তাত দোকানতে আছিলোঁ, থাকোঁতে ব্লাষ্ট হৈ গ'ল, হোৱাৰ পিছত গোটেই মানুহবোৰ আহিলোঁ, তাৰপিছত মানে ভয়ংকৰ ব্লাষ্ট হৈছে আৰু, পাথৰ চাথৰবোৰ দেখিছে আপোনালোকে এইবোৰ। আৰু এই বিল্ডিঙৰ ওপৰলৈ পানী একদম ব্লেক ব্লেক পানী, আমি মোবাইলত ভিডিঅ' কৰি ৰাখিছিলোঁ। বহুত ওপৰলৈ মানে আপোনাৰ এইটো পানীটো আপোনাৰ ধৰক 100-150 ফুট ওপৰলৈ টানিছে। যান বাহন ক্ষতিগ্ৰস্ত হৈছে, কিমানখনমান বাইক ক্ষতিগ্ৰস্ত হ'লে? 400-500মান আছিলে বাইক। কাৰ বুলি ক'ব এইটো? এতিয়া কাৰ মানে যিটো আপোনাৰ পাইপ লাইন আছে PWD, সিহঁতৰে দুখ, সিহঁতৰ বস্তুবোৰ আগতে হাত বিৰতি হৈ গ'লে, এটা এনেকুৱা পৰিৱেশ, তাতে বহুত মানুহ মৰিলেও ঘৰবোৰ উঠি গ'ল। ইয়াতো এখন দোকান দেখাই পাইছে আপোনালোকে, দোকানখনতো গ'ল। আৰু সেইটো পাইপবোৰ চাব লাগিছিলে, সিহঁতে পানী দিয়াৰ আগে আগে পাইপবোৰ সিহঁতে চেক নকৰাকৈ গ্লেমনে পুতি থৈ গ'ল, সিহঁতে ডাইৰেক্ট পানী এৰি দিলে, এতিয়া য'তে ত'তে ফুটিব ধৰিছে, মানে পাব্লিকৰো ক্ষতি হৈছে ন। এতিয়া মানে আমি এটা কথা ক'ব পাৰোঁ নেকি যে যমদূত হৈ থিয় দিছে জাইকা প্ৰকল্পৰ পানী পাইপ? সেইটো তেনেকুৱাই ক'ব লাগিব, এতিয়া বেলেগটো আৰু ক'ব নোৱাৰে। নিশ্চিতভাৱে এয়া আছিল প্ৰত্যক্ষদৰ্শীৰ ভাষ্য। পুনৰবাৰ মই সেই বিশেষ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট দিদম যিহেতু দিদম ব্ৰহ্ম যিহেতু মোৰ লগত আছে। এখন দোকান সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছে, আৰু এয়া ইতিমধ্যে যিসকল জৰুৰীকালীন সেৱাত যিসকল লোক জড়িত হৈ আছে, NDRF SDRF সকলো লোক ইয়াতে ব্যস্ত হৈ পৰিছে, আৰু যিসমূহ ফাটা পাইপ ইয়াতে মেৰামতি কৰাত ব্যস্ত হৈছে। আৰু বিশুদ্ধাৰ প্ৰকাশ কৰি যিসকল প্ৰত্যক্ষদৰ আছে, যিসকল ভুক্তভোগী আছে, তেওঁলোকে বিশুদ্ধাৰ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। সমগ্ৰ পৰিৱেশ মই ভিডিঅ' জাৰ্নেলিষ্ট জিদমৰ সহায়ত এই কমাৰ্চ পইণ্টৰ সন্মুখৰ পৰা দেখুৱাইছোঁ। এই অনুৰূপ ঘটনা যিহেতু খাৰঘুলিত ইয়াৰ পূৰ্বতে সংঘটিত হৈছিল ভয়ংকৰ দুৰ্ঘটনা, সেই ভয়ংকৰ দুৰ্ঘটনাৰ পৰা আচলতে কোনো ধৰণৰ নীতি শিক্ষা নাপালে, কোনো ধৰণৰ জ্ঞান নহ'ল জাইকা প্ৰকৃতিৰ কৰ্তৃপক্ষৰ, আৰু তাৰ পাছতেই এই দ্বিতীয়টো ঘটনা সংঘটিত হ'ল। আৰু ইয়াত সৌভাগ্যক্ৰমে কোনো লোকৰ প্ৰাণহানি হোৱা নাই, যদিও এজন লোকে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। কিন্তু ইয়াৰ পাছতে জাইকা কৰ্তৃপক্ষই কিদৰে নিজৰ নীতি সলাবলৈ সক্ষম হ'ব, নিজৰ কাণ্ড জ্ঞান ঘূৰাই আনিবলৈ সক্ষম হ'ব, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু এটা কথা ক'ব লাগিব যে জাইকা কৰ্তৃপক্ষৰ জাইকা প্ৰকল্পৰ যিসমূহ পানীৰ পাইপ যি ইতিমধ্যে ফুটিছে, আটাইতকৈ নিম্নমানৰ পানীৰ পাইপ, সেই নিম্নমানৰ পানীৰ পাইপ হোৱাৰ কাৰণে যিসমূহ পানী ইয়াতে আহে, পানীৰ ফ'ৰ্চ তেওঁলোকে এই পাইপসমূহে সহন কৰিব নোৱাৰে, যাৰ কাৰণে ডাঙৰ বিস্ফোৰণ সংঘটিত হয়, আৰু সমগ্ৰ পৰিৱেশ এইদৰে ইটোৰ পাছত সিটোকে সংঘটিত দুৰ্ঘটনা সংঘটিত হৈ আহিছে। মই ভিতৰৰ ফাললৈ যাম, ভিতৰৰ পৰিৱেশ চেষ্টা কৰিবলৈ দেখিবলৈ চেষ্টা কৰিম। ভিডিঅ' জাৰ্নেলিষ্ট দিদম আছে, দিদমৰ সহায়ত মই কিছু আগুৱাই যাবলৈ চেষ্টা কৰিম। ইয়াৰ সন্মুখত যিটো প্ৰত্যক্ষ কৰিছে, এয়া নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়া উপস্থিত হৈছে। অশোক সিংহাল আহিছে, অশোক সিংহালৰ প্ৰতিক্ৰিয়া গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম আচলতে তেওঁ আচলতে কি প্ৰতিক্ৰিয়া গ্ৰহণ কৰে, জাইকা কৰ্তৃপক্ষৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে, সেই পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত তেওঁ যিহেতু ইয়াৰ পৰিস্থিতি বুজ ল'বলৈ আহিছে, পৰিস্থিতি বুজ লোৱাৰ পাছত তেওঁ কি মন্তব্য গ্ৰহণ কৰে সেয়া ল'বলৈ চেষ্টা কৰিম। এয়া মন্ত্ৰী অশোক সিংহাল।
স্যার কি কব আজি দ্বিতীয়টো ঘটনা সংঘটিত হল খারগুলির অনুরূপ ঘটনা কি কব স্যার প্রকাণ্ড গাঁতৰ সৃষ্টি হয়েছে আর জায়গা কর্তৃপক্ষ চূড়ান্ত দায়িত্ব জ্ঞানহীন আর অকর্মণ্যতার ফল ভুগিছে গুৱাহাটী মহানগরবাসী সন্মুখত মন্ত্রী অশোক সিংহাল আসলে অশোক সিংহালে কি কব পরবর্তী সময় লক্ষণীয় যদি ইয়াতে যদি দুই মিনিট দেরিকে হলে তেনহলে ইয়াতে বহুত জন নিহত আর আহত হবলগিয়া হল হয়ে আপনাদের সেইদিনা আপনাদের নিজে গম পাইছে খারগুলিত এনেকা ধরনের একটা ঘটনা ঘটিছে সুমিত্রা রাভা নামের মানুষগুলি নিহত হবলগিয়া হয়েছে ইমানটা পরিয়াল গৃহহীন হয়েছে স্যার এনেকা ধরনের ঘটনা যদি বারম্বার ঘটি থাকে তেনহলে আমার জীবনের নিরাপত্তা নোহা হয়েছে আজি ইয়াতে পাইপ ফুটি যাব কালি তাতে পাইপ ফুটি যাব এনেকা ধরনের হয়ে থাকলে সরকারের পদক্ষেপ আপনাদের কই থাকে পদক্ষেপ লেছে কি পদক্ষেপ লেছে আমার তো দৃষ্টিগোচর এই মুহূর্তলকে হওয়া নাই স্যার ঘটনাটো হল যে কিছুদিন আগত খারগুলিতো তেনেকুৱা এটা ঘটনা ঘটিত হৈছিল তাৰপিছত আমি ইনকোয়ারি এটা দিছিলোঁ আর অলরেডি আইআইটিক গোটে ওয়াটার সাপ্লাই প্রজেক্টর সার্জ এনালিসিস করার কারণে সার্জ এনালিসিস বাইদ পাতি আছো বাইদ সার্জ এনালিসিস করার কারণে দিয়া হৈছে আর এই গোটে সার্জ এনালিসিসর রিপোর্ট অতি সোনকালে আইটিএ দিব আজি এটা নতুন ঘটনা ঘটিলে এই পরিপ্রেক্ষিতত আজি এটা ইমার্জেন্সি মিটিং মাতি গোটে ঘটনাটোর উপর এটা কি ব্যবস্থা লব পারে যে রাইজক আমি নিরাপত্তা সুনিশ্চিত করিব পারু পানি দিয়ার নামত যতে ততে যদি পাইপ ফাটি থাকে এটু ভাল হওয়া নাই আজি মই মুখ্যমন্ত্রী ডাঙরিয়ার লগতো আলোচনা করিম যে গোটে বিষয়টো সামগ্রিকভাবে কেনেকে সমাধানের ফালে লৈ যাব পারি তার একটা ব্যবস্থা করার কারণে আজি আমি সিদ্ধান্ত গ্রহণ করি চাওক এই প্রকল্পটো বহুত পুরোনা প্রকল্প প্রায় 13 বছর এই প্রকল্পটো চলি আছে এই পাইপবিলাক বহু বছর আগতে ইয়াত পোতা গৈছিলে কন্ট্রেক্টর যিজন কন্ট্রেক্টরে পাইপ পুতিছিলে কন্ট্রেক্টরও নাই যিজন ইঞ্জিনিয়ারে কাম কৰিছিল ইঞ্জিনিয়ারও নাই কিন্তু তথাপিও মই দায়িত্বটো এৰি দিব নোৱাৰো গোটে দায়িত্বটো আমার আছে মোৰ মন্ত্রী হিসাবে মই দায়িত্ব স্বীকার কৰিছো যে এই যিটো দুর্ঘটনা ঘটিছে দুবারকে ঘটিছে তার উপর এটা আজি সামগ্রিকভাবে আলোচনা করে আমি সিদ্ধান্ত চাওক এই মই কলোয়ে আপনার মই আপনার কলো নয় প্রশ্নবোৰ উঠাটো স্বাভাবিক কিন্তু এই স্বাভাবিক কথার ভিতর দুটা কথা আমি জানিব লাগিব যে প্রকল্পটো 13 বছর আগত আরম্ভ হয়েছিল এই পাইপটো আজি মই ভাবো যে প্রায় 5 বছর 6 বছর আগতে ইয়াত পোতা গৈছে যিজন কন্ট্রেক্টরে কাম কৰিছিল জাইকা তাক টার্মিনেট করা হল যিজন ইঞ্জিনিয়ারে কাম করে আসলে ইঞ্জিনিয়ারজন বা রিটায়ার হল নাই কত আছে এই মই নাজানো কিন্তু আজি সামগ্রিকভাবে উচ্চ পর্যায়ের একটা বৈঠকত আমি মিলিত হম 7টা বজাত মই অলরেডি মিটিং দিলো আর নেক্সট যেন এই ঘটনাটো নঘটে এই কথাটো সুনিশ্চিত করিবর কারণে বিভাগীয় অধিকারী আর ইঞ্জিনিয়ারক নির্দেশ দিয়া হব আর গোটে কথা সুনিশ্চিত করার পিছতে আগর কামবিলাক তেখেতকলে আরম্ভ করি ক্ষয়ক্ষতিটো চাওক ক্ষয়ক্ষতি যিখিনি আছে সরকারি নিয়ম অনুযায়ী দিয়া হব ক্ষয়ক্ষতিটো ডাঙৰ কথা নহয় ক্ষয়ক্ষতিটো সরকারে পয়সা দি দিলে কিন্তু আকৌ যেন ঘটনাটো নঘটে আকৌ যেন এই দুর্ঘটনাটো নহয় এই কথাটো সুনিশ্চিত করা দায়িত্ব প্রথম প্রথম হল যে এই ঘটনাবোৰ যেন পুনৰাবৃত্তি নহয় একবার সিদিনার খারগুলিত হল আজি ইয়াতে হৈ গল এই ঘটনাবোৰ যদি ঘটি থাকে তেতিয়া বস্তুটো বেয়ার ফালে যাব এই গোটেই ব্যবস্থাটো কেনেকে ভাল কৰিব পাৰি তার কারণে আজি 7টা বজাত মিটিং দিয়া হৈছে তার পিছতে আপোনালোকক জনাম মহানগরবাসী নিহত হয় আহত হয় গৃহহীন হয় কিন্তু আজি পর্যন্ত আপনাদের কি কইলে স্যার বানপানী সমস্যা আপনাদের সমাধান করিব পৰা নাই খোৱা পানীৰ ব্যৱস্থা আপনাদের সমাধান করিব পৰা নাই এতিয়া আকৌ জল বিস্ফোরণ পানির পাইপ ফুটি মানুষ আহত নিহত হয় স্যার আপনাদের এনেকে পদক্ষেপে লৈ থাকে মিটিংয়ে কৰি থাকে স্যার কিন্তু আমার কি হয়েছে জনসাধারণে আমি কেনেকে হয়ে আছে কেউ স্যার মইতো পলাই যোৱা নাই মই ঘটনা ঘটার প্রথম আহি পোৱা মানুহ ময়েহে আৰু মই নিজৰ দায়িত্বটো এৰি দিয়াত নাই যিটো মোৰ এই ভুল যিটো হৈছে বিভাগৰ ভুল হৈছে কিন্তু এই ভুলটো যেন আগতীয়াকৈ নহয় ভৱিষ্যত নহয় তাৰ বাবে ব্যৱস্থা লোৱা
ভুলটো এতিয়া মই কি কাৰ কাৰ কত মই আঙুলি দিম, বিভাগৰ মন্ত্ৰী যদি আছো বিভাগৰ ভুল বুলিয়ে ক'ব লাগিব, মোৰ কাৰ্যকালত নাই হোৱা যদিও পাইপটো যদি ছয় বছৰ আগত পোতা গ'ল, কিন্তু বিভাগৰ মন্ত্ৰী যিহেতু মই আছো দায়িত্বটোতো মই ল'ব লাগিব, কিন্তু গোটেই তদন্ত কৰা হ'ব, ভৱিষ্যতে ঘটনাটো যেন নঘটে তাৰ বাবে সম্পূৰ্ণ ব্যৱস্থা কৰিহে আমি পানী যোগান আঁচনিটো আৰম্ভ কৰিম। পানী আহি আছে, ইয়াত পানী আহি আছে, কোনটো সিংহাল ইতিমধ্যে জবাবদিহি কৰা পৰিলক্ষিত হৈছে। ইয়াত যিসকল ভুক্তভোগী আছে, স্থানীয় বাসিন্দা আছে, পুনৰবাৰ কৈছো যে এক অবৰ্ণনীয় পৰিৱেশ। আচলতে খাৰঘুলি আৰু মালিগাঁৱৰ যি দুৰ্ঘটনা সংঘটিত হৈছিল, খাৰঘুলি আৰু মালিগাঁও দুৰ্ঘটনাৰ পাছত সকলো ধৰণৰ জ্ঞান ঘূৰাই নাহিল, নীতি শিক্ষা নাপালে, শিক্ষা নাপালে, জায়গা প্ৰকল্পই, আৰু পুনৰবাৰ এয়া মহানগৰৰ মাজমজিয়াতে কমাৰ্চ পইণ্টতে ভয়ংকৰ পাইপ বিস্ফোৰণ ঘটি সংঘটিত হ'ল, আৰু এজন লোক গুৰুতৰভাৱে আহত হ'ল, আৰু চাৰি পাঁচখনকৈ বাহন বেগে ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হ'ল। আৰু সমগ্ৰ পৰিৱেশ ভিডিঅ'জনে যিদমৰ সহায়ত পোনপটীয়া সম্প্ৰচাৰযোগে মই দেখুৱাইছোঁ। এয়াই গুৱাহাটী মহানগৰ উন্নয়নৰ নমুনা ফুপুলাস্বৰূপ, আৰু স্মাৰ্ট চিটি ফুপুলাস্বৰূপ আচলতে এয়া গুৱাহাটীৰ, যে এইখন গুৱাহাটীতে আচলতে স্মাৰ্ট চিটিৰ শ্লোগান দি থাকে এইখন চৰকাৰে। গতিকে এইখন স্মাৰ্ট চিটিৰ নমুনা এয়া দেখুৱালোঁ যে ইটোৰ পাছত সিজন জায়গা প্ৰকল্পৰ পাইপ ফাটি ইজনৰ পাছত সিজনকৈ লোক নিহত হৈ আছে, গুৰুতৰভাৱে আহত হৈ আছে, আৰু বাহনবিলাক ক্ষতিগ্ৰস্ত হৈ আছে। কিন্তু অকপট স্বীকাৰোক্তি কৰিছে মন্ত্ৰী অশোক সিংহালে যে দায়িত্ব স্বীকাৰ কৰিছে তেওঁ, কিন্তু দায়িত্ব স্বীকাৰ কৰে দায় সাৰিবনে, ইয়াৰ পাছত কিবা ব্যৱস্থা গ্ৰহণ কৰিব লাগে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। জবাবদিহি কৰা পৰিলক্ষিত হৈছে। ইয়াৰ যিসকল ভুক্তভোগী আছে, আৰু সকলোৰে এটাই প্ৰশ্ন যে গুৱাহাটী মহানগৰ উন্নয়ন কেনেকৈ সম্ভৱ, স্মাৰ্ট চিটি শ্লোগান কেনেকৈ সম্ভৱ, কিয়নো ইডালৰ পাছত সিডালকৈ জায়গা প্ৰকল্পৰ পাইপ ফুটি ভয়ানক দুৰ্ঘটনা সংঘটিত হৈ আছে। সন্মুখৰ পৰিৱেশ সৃষ্টি চাওক, এবাৰলৈ চকু ফুৰাওক, কেমেৰাত প্ৰত্যক্ষ কৰক যে প্ৰকাণ্ড প্ৰকাণ্ড শিলগুটি, কেমেৰাত প্ৰত্যক্ষ কৰক যে এই শিলগুটিসমূহ বিস্ফোৰণত উভৰি আহিছিল আৰু গুৰুতৰভাৱে আহত হৈছিল, আৰু সমান্তৰালভাৱে যিসমূহ বাহন ইয়াতে ৰখাই থোৱা হৈছিল বাহনসমূহ ক্ষতিগ্ৰস্ত হৈ বিৰাট ক্ষতিগ্ৰস্ত হৈছে। কিন্তু ইয়াৰ পাছতো মন্ত্ৰী অশোক সিংহালে যি নিজৰ নৈতিকতা নৈতিক দায়িত্ব স্বীকাৰ কৰিছে, নৈতিক দায়িত্ব স্বীকাৰ কৰে তেওঁ নিজৰ দায়িত্ব সামৰিব নাই, ইয়াৰ পাছত যি উচ্চস্তৰীয় তদন্ত কৰিম বুলি কৈছে, উচ্চস্তৰীয় তদন্তত কাক দোষী সাব্যস্ত কৰিব, বা তাৰ ইয়াৰ যিসকল ক্ষতিগ্ৰস্ত লোক আছে ক্ষতিগ্ৰস্ত লোকসকলক কেন্দ্ৰ ক্ষতিপূৰণ দিব, সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু এটা কথা ক'ব লাগিব যে জাইকা প্ৰকল্পৰ যিসমূহ পানী আছে গুৱাহাটী মহানগৰত, জাইকা প্ৰকল্পৰ পানীৰ পাইপসমূহ আজিৰ দিনতে সাক্ষাৎ জমদূত হৈ সকলোৰে সন্মুখত থিয় দিছে।